তেল আহি গ'ল তেলটো এইফালে আহি গ'ল তলৰ ফালে আহি গ'ল আৰু এইফালে আহি গ'ল পজিশ্যন এতিয়া এইফালে আহি গ'ল বন্ধুসকল মই সঞ্জিতে আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এখন VSC 130 দিয়া নিউ মডেল পাৱাৰ টিলাৰ ইয়াৰ প্ৰব্লেমটো হৈ গৈছে ইয়াৰ ইঞ্জিনটো চিজ হৈ গ'ল আজি এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক মানে দেখাম যে এটা ইঞ্জিন চিজ হৈ গ'লে কি বস্তু কেনেকৈ মেৰামতি কৰিব লাগিব আৰু কেনেকৈ মানে ফিটিং কৰিব লাগিব বস্তুবিলাক কেনেকৈ পাৰফেক্ট ফিটিং কৰিব লাগিব তাৰ বিষয়ে আপোনালোকক A to Z বুজোৱা হ'ব ভিডিঅ'টো অলপ স্কিপ নকৰিব শেষলৈকে চাবলৈ চেষ্টা কৰিব বন্ধুসকল আপোনালোকে মন কৰিব এতিয়া আমাৰ হেণ্ডেল ঘূৰাবলৈ বিচাৰিছোঁ হেণ্ডেল নুঘূৰে বহুত জাম হৈ গ'ল হেণ্ডেলটো মানে ঘূৰাবই নোৱাৰি মানে ট্ৰেফিকৰ চুইচটো যিটো ডিকম্প্ৰেছাৰ চুইচটো ধৰি মেলি আমি চাইছোঁ যে ইয়াৰ হেণ্ডেল নুঘূৰে বুলি কৈছে মালিকে আমি বহুত চেষ্টা কৰিছোঁ ঘূৰাব পৰা নাই আমি এতিয়া খুলি চাম এতিয়া ইঞ্জিনটো আমি কি বস্তু বেয়া হৈ গৈছে ইয়াৰ ভিতৰত আৰু এটা কথা মন কৰিব আপোনালোকে ইঞ্জিনটো যদি এনেকৈ হেণ্ডেল ঘূৰাব নোৱাৰে অকল চিজ নহয় কেতিয়াবা আপোনালোকৰ ৰেডিঅ'টাত মানে পানী টেংকিটোত যিটো ফেন থাকে মানে যিখন পাংখা মানে ধৰক ৰেডিঅ'টাৰটো ঠাণ্ডা কৰি ৰাখিবলৈ গোটেই ইঞ্জিনটো ঠাণ্ডা কৰি ৰাখিবলৈ যিখন পাংখা থাকে তাৰ যদি ব্ৰেইনকেইটা যদি বেয়া হৈ যায় তেতিয়াও এই হেণ্ডেলটো জাম হৈ যায় প্ৰথমে আপোনালোকে সেই ফেনখন চাই ল'ব তাৰপিছত আপোনালোকে ইঞ্জিনত হাত লগাব বন্ধুসকল আপোনালোকে ভালদৰে মন কৰি ল'ব আমি কি বস্তু খুলি আছোঁ কেনেকৈ খুলি আছোঁ আৰু মানে ধৰক আপোনালোকে যেনেকৈ খুলিছে তেনেকৈ ফিটিং কৰিব আমি প্ৰথমতে কি খুলিব লাগিব ধৰক এটা ইঞ্জিন চিজ হৈ গ'লে প্ৰথম চেক কৰিবৰ কাৰণে কি বস্তু খুলিব লাগিব ভালদৰে আপোনালোকে মন কৰি ল'ব বন্ধুসকল এতিয়া মেইন কথালৈ আহিলোঁ মানে কি হ'ল এতিয়া ইঞ্জিনটো যে চিজ হৈ গ'ল ইয়াৰ মেইন কাৰণটো কি কাৰণে চিজ হ'ব পাৰে তাৰ বিষয়ে মই আলোচনা কৰিছোঁ আপোনালোকক ভালদৰে মন কৰিব আপোনালোকে প্ৰথমে কি হ'ল আপোনালোকে ইঞ্জিন অইলটো চেক কৰিব আপোনালোকৰ ধৰক ইঞ্জিন অইল যদি আপোনালোকৰ যদি কম থাকে ধৰক তেতিয়া আপোনালোকৰ এটা ইঞ্জিন মানে চিজ হ'ব পাৰে ধৰক বোলে আপোনালোকৰ যিটো লাষ্ট দাগ এটা দিয়া থাকে যিটো মানে ধৰক মোবাইল চেক কেপ বুলি কওঁ আমি সেই কেপটো যদি এটা দাগ থাকে দাগৰ যদি তলত আহি যায় তেতিয়া আপোনালোকৰ ইঞ্জিনটো চিজ হৈ যাব পাৰে আৰু এতিয়া মোবাইলটো মানে কি হ'ল শুকাই যোৱা মেইন কাৰণটো হৈ গ'ল আপোনালোকৰ ৰিংখিনি বেয়া হ'ব পাৰে ধৰক LP কিটো মানে চেঞ্জ কৰিবলগীয়া হৈ যাব পাৰে সেইকাৰণে আপোনালোকৰ মোবাইলটো খাব পাৰে ইঞ্জিনটোৱে সেইটো কথা মন কৰিব আৰু এটা কথা মন কৰিব আপোনালোকে আৰু ইয়াত থকা এটা ইণ্ডিকেটৰ দিয়া VSC পাৱাৰ টিলাৰত ইণ্ডিকেটৰ এটা থাকে আৰু মানে প্ৰতিখন পাৱাৰ টিলাৰতে ইণ্ডিকেটৰ এটা থাকে মানে কি মোবাইলটো খেলিছে নেখেলিছে সেইটো চেক কৰিবৰ কাৰণে এটা ইণ্ডিকেটৰ থাকে সেইটো আপোনালোকে মন কৰিব সি খেলিছে নেখেলিছে আৰু এটা কথা হৈ গ'ল আপোনালোক মোবাইল পাম্পটো যদি আপোনালোকৰ বেয়া হৈ যায় তেতিয়াও মানে কি হ'ল ইঞ্জিন এটা চিজ হৈ যাব পাৰে আৰু মোবাইল পাম্প আৰু আপোনালোকে মোবাইল পাম্পৰ যিটো অইল চিল ফিটিং থাকে সেইটো যদি আপোনালোকৰ ফিটিংটো যদি ভুল হৈ যায় তেতিয়াও আপোনালোকৰ ইঞ্জিনটো চিজ হ'ব পাৰে আপোনালোকে মন কৰিব যদি ইঞ্জিনটো যদি ধৰক বনাই দিয়াৰ পিছতো যদি চিজ হৈ যায় তেতিয়া মন কৰিব আপোনালোকে ইয়াৰ অইল পাম্পটো নতুন কৰিলে নকৰিলে আপোনালোকে আৰু ইয়াৰ অইল চিল যিটো মানে মোবাইল খেলা যিটো অইল চিল সেইটো মন কৰিব আপোনালোকে চিজ হৈ গ'ল মানে কি হ'ল ইয়াৰ যিটো চিয়াৰ বেৰিংটো বেয়া হৈ গ'ল চিয়াৰ বেৰিংটো মানে আঠা মাৰি লাগি আছে তাত মানে আমি এতিয়া কানেক্টিঙৰ বলটো তেতিয়া ঢিলা কৰি দিয়াৰ লগে লগে মানে ই ফ্লাই আহিলেও ধুনীয়াকৈ ঘূৰিব মানে হেণ্ডেল ঘূৰাব পাৰিম আমি চাই থাকিব আপোনালোকে আমি তাত কানেক্টিঙৰ বলটোকেইটা ঢিলা কৰি দিছোঁ তেতিয়া গম পাব যে হেণ্ডেলটো ফ্ৰী হৈ যাব মানে কি হ'ল ইয়াৰ চিয়াৰ বেৰিংটো জাম হৈ যায় মানে সেই লোহাই চলাৰ কাৰণে ই জাম হৈ গ'ল মানে তেল নেপালে তাত বন্ধুসকল ইয়াতে আৰু এটা কথা মন কৰিব আপোনালোকে ভালদৰে মন কৰিব শুনি ল'ব ভালদৰে আমি এতিয়া মানে চেক কৰিম মানে ধৰক ইয়াৰ মোবাইল পাম্পটো ভাল হৈ আছেনে নাই ধৰক মোবাইল পাম্পটো যদি তেলটো মাৰি দিয়ে কেংচাপৰ ওপৰলৈ যদি তেলটো মাৰি দিয়ে তেতিয়া আমি কি হ'ল ফ্লাই হুইলটো খুলিব প্ৰয়োজনে নাই তেতিয়া মানে কি হ'ল আমি ডাইৰেক্ট চিয়াৰ বেৰিং লগাই মেলি ফিটিং কৰি দিব পাৰিম যদি সেই মোবাইল পাম্পটো যদি ধৰক বেয়া হৈ গ'ল তেতিয়া আমি কিন্তু ইঞ্জিনটো গোটেইটো খুলিব লাগিব সেইটো কথা আপোনালোকে ভালদৰে মন কৰি ল'ব আৰু যদি ভিডিঅ'টো ভাল পায় যিমান পাৰে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব বন্ধুসকল এতিয়া হেণ্ডেলটো ফ্ৰী হৈ গ'ল এতিয়া আমি এতিয়া চেক কৰিম যে ইয়াৰ মোবাইলটো উঠিব নুঠিব ধৰক আপোনালোকে আমি টাইমিং কভাৰ খুলি পিনি চেক কৰি দিছোঁ আপোনালোকে টাইমিং কভাৰ নোহোৱাকৈ মানে হেণ্ডেল ঘূৰালেও মানে তেলটো ওপৰেদি ওলাই আহিব আমি এতিয়া মোবাইল মানে তলৰ চেম্বাৰটো মোবাইল আছে মোবাইলটো সোমাই মেলি চাইছোঁ যদি মোবাইল যদি নেখেলে আমি এতিয়া দেখাই থাকিম আপোনালোকে ভালদৰে মন কৰিব আপোনালোকে তেতিয়া মানে কি হ'ল আমি মানে যিটো ফ্লাই হুইলটো আমি খুলি অইল পাম্পটো মানে নতুন লগাম আৰু অইল পাম্পৰ অ'ৰিংটো নতুন লগাই দিম আমি সেইটো আপোনালোকে ভুল নকৰিব প্ৰথমে এইখিনি কাম কৰি ল'ব ডাইৰেক্ট ফ্লাই হুইল খুলি নিদিব যদি ফ্লাই হুইলে যদি অইল পাম্পে যদি তেল মাৰি থাকে তেতিয়াতো আপোনালোকৰ প্ৰয়োজনে নাই মানে কি ফ্লাই হুইল খুলিবৰ কাৰণে আমি এতিয়া চাইছোঁ যে ইয়াত আমি এতিয়া ঘূৰাই চাম তেলটো উঠিব নুঠিব চাব লাগিব আমি বন্ধুসকল আমি এতিয়া কেমডাল ঘূৰাই দিওঁতেও মানে কি হ'ল তেলটো উঠা নাই আমি এতিয়া গম পালোঁ যে এই অইল পাম্পে তেলটো মানে দিয়া নাই সেইকাৰণে আমি কি হ'ল এতিয়া উপায় নাই আমি ফ্লাই হুইল খুলিবই লাগিব কাৰণ মানে ইয়াৰ অইল পাম্পটো নতুন কৰিব লাগিব আৰু ইয়াৰ অ'ৰিংডাল নতুন কৰিব লাগিব আৰু ইয়াত ধৰক ইয়াৰ যিকেইটা অইল চিল 3টা অইল চিল থাকে অইল খেলাবৰ কাৰণে ফ্লাই হুইলৰ অইল চিল এটা ছেট থাকে সেই মানে 3টা আমি কিনি আনিব লাগিব নতুন লগাব লাগিব আমি এতিয়া যদিহে ধৰক কেংচাপৰ যদি ফুটা দি তেল যদি মাৰিলেন তেতিয়া আমি ইমানখিনি খুলিবলৈ আমাৰ প্ৰয়োজন নাছিলে মানে
আপোনালোকে ভুল নকৰিব এইটো। আৰু এটা মোৰ অলৰেডি ভিডিঅ' দিয়া আছে ধৰক, এই সেইটো ভিডিঅ'ত মানে কেংচাপ নোখোলাকৈ মানে ধৰক আমি চেক কৰিছিলোঁ, তেতিয়া মানে কি আমি তেনেকৈ ইঞ্জিনটো ষ্টাৰ্ট দি দিলোঁ। মানে কেংচাপ মানে অকল যে চিজ হ'ল বুলি ক'লে যে গোটেই অইল পাম্পটোৱে বেয়া হ'ল সেইটো নহয়। মানে কিছুমানত মানে কি হ'ল আপোনালোকৰ মোবাইলটো কম থাকিলেও মানে এটা ইঞ্জিন মানে বেয়া হ'ব পাৰে আপোনালোকৰ। আৰু বন্ধুসকল মোৰ ভিডিঅ'বিলাক চাব আপোনালোকে, বহুত ভালদৰে বুজোৱা আছে। ধৰক এতিয়া কেমডাল ঘূৰালেই মোবাইল খেলিব লাগিব, ধৰক সেনেকুৱা ভিডিঅ' দিয়া আছে। ধৰক যিটো VSC পাৱাৰটিলাৰতো দিয়া আছে, বেলেগতো দিয়া আছে। মানে যিডাল কেমডাল আমি হাতে ঘূৰাই আছিলোঁ যে সেইটো ঘূৰালে মানে কি হ'ল কেংচাপ ওপৰেদি ফুটাতে দি তেলটো আহিব লাগিব, তেতিয়াহে আপোনালোকে ইঞ্জিনটো পাৰফেক্ট মানে ফিটিং বুলি ক'ব পাৰিব আপোনালোকে। আৰু বন্ধুসকল ফ্লাই হুইল কেনেকৈ খুলিব লাগে আৰু ক'ত মাৰ্টলটো মাৰিব লাগে, ধৰক কেনেকুৱা জেগাত মাৰিব লাগে, এটা মোৰ অলৰেডি ভিডিঅ' দিয়া আছে, আপোনালোকে তাত গৈ চাই ল'বগৈ। মোৰ ভিডিঅ'বিলাক চাবগৈ আপোনালোকে, তেতিয়া ভালদৰে বুজি পাব যে ফ্লাই হুইল কেনেকৈ খুলিব লাগে, ধৰক TDC মাৰ্কত পোনত মাৰিব লাগে, কেনেকৈ মাৰিব লাগে, কেনেকৈ মানে ধৰক মাৰ্টলে মাৰিব লাগিব, সেইটো ভিডিঅ' ভালদৰে দিয়া আছে, আপোনালোকে গৈ চাই ল'বগৈ। তাৰপিছতে আপোনালোকৰ মানে কি অইল চিল, ফ্লাই হুইল অইল চিল কেনেকৈ ফিটিং কৰা হয় তাৰো ভিডিঅ' দিয়া আছে। আপোনালোকক মেইন ব্ৰিং কেনেকৈ ফিটিং কৰা হয় তাৰো ভিডিঅ' দিয়া আছে, ভালদৰে আপোনালোকে চাই ল'ব। কাৰণ এই মানে গোটেই ভিডিঅ'বিলাক দিবলৈ অলপ বহুত দীঘল হৈ যায়, সেইকাৰণে আপোনালোকক শ্বৰ্ট ফৰ্মত মই আপোনালোকৰ মেইন কথাখিনিহে শিকাই দিছোঁ। বন্ধুসকল কি কাৰণে ভিডিঅ' চাবলৈ কৈছোঁ আপোনালোকক, মানে যিটো ফ্লাই হুইলৰ অইল চিল ফিটিং, যদি ফ্লাই হুইলৰ অইল চিল ফিটিং যদি আপোনালোকে ভালদৰে নাজানে, তেতিয়াও আপোনালোকৰ কি হ'ল মোবাইল নেখেলিব ইঞ্জিনটোৰ ভিতৰত। সেইকাৰণে আপোনালোকে মন কৰি ল'ব, ফ্লাই হুইলৰ অইল চিল কেনেকৈ ফিটিং কৰিব লাগিব, মেইন ব্ৰেং কেনেকৈ ফিটিং কৰিব লাগিব, ভালদৰে চাই ল'ব আপোনালোকে। আমি এতিয়া আপোনালোকক এই ভিডিঅ'টোত দেখাই নিদিওঁ, মোৰ বেলেগ ভিডিঅ' আছে, আপোনালোকে গৈ চাই ল'ব। বন্ধুসকল আমি এতিয়া অইল পাম্পৰ বলটো 3টা খুলি আছোঁ, মানে গোটেই ফ্লাই হুইল কভাৰখনেই খুলিম। আৰু অইল পাম্পে কেনেকৈ তেল মাৰিব লাষ্টত দিয়া আছে, একেবাৰে লাষ্টত আছে, আপোনালোকে ভালদৰে চাই ল'ব। মানে কি কেমডাল ঘূৰালেই মানে মোবাইলটো খেলিব লাগিব, ভালদৰে লাষ্টত দিয়া আছে, ভালদৰে চাব আপোনালোকে, তেতিয়া ভালদৰে বুজি পাব। আধা হোৱাকৈ নাচাব আপোনালোকে, খৰচি মাৰি চাব, তেতিয়া বুজি পাব আৰু শিকিব পাৰিব আপোনালোকে। যিসকল লোকে নতুনকৈ শিকি আছে ভালদৰে মনোযোগ দি চাব, ভিডিঅ'টো শেষলৈকে চাব, তেতিয়া ভালদৰে আপোনালোকে ঘৰতে বনাই ল'ব পাৰিব। এতিয়া মানে প্ৰায় আমাৰ কামখিনি মানে কৰি আছোঁ আৰু এতিয়া ধৰক এইটো আমি চাফ কৰি দিলোঁ, এইটো ভিতৰত মানে ইয়াক মানে কি হ'ল আমি গোটেই কমপ্লিটে চাই দিছোঁ, চেক কৰি দিছোঁ চিজ হৈ যোৱাৰ কাৰণে। আপোনালোকে এই বাটটো মন কৰিব, এই বাটটো ফুকি দিব, এই বাটটোতে ইয়াত 3টা বাট আছে, এইকেইটা হ'ল বলটো বাট হয়। আৰু এইটো হৈ গৈছে আপোনালোকৰ ইয়াত তলৰ চেম্বাৰটোৰ পৰা, এই চেম্বাৰটোৰ পৰা মানে তেলটো টানি আনিব এই বাটটো দি, মানে অইল পাম্পে টানি আনিব, অইল পাম্পে টানি আনিব। এই বাটটো আপোনালোকে মন কৰিব, যদি আপোনালোকৰ বাটটো বন্ধ হৈ থাকে ফুকি চাব, নহ'লে মানে পাম্প মাৰি দিব, ফুকি চাব, এইফালেদি হাৱাটো যাব লাগিব। আমি সেইখিনি ক্লিয়াৰ কৰি থৈ আছে। এতিয়া অলপ পিছত আপোনালোকক দেখাই দিম তেলটো কেনেকৈ খেলিব লাগে, চাই থাকিব আপোনালোকে। আৰু ইয়াৰ অইল চিল ভাল কেনেকৈ ফিটিং কৰিবলৈ এটা ভিডিঅ' দিয়া আছে, আপোনালোকে চাই ল'ব। মানে ইয়াৰ যিটো মানে ফ্লাই হুইল কভাৰ অইল চিল ফিটিংটো ভিডিঅ' দিয়া আছে মোৰ অলৰেডি। এই কেংচাপ বেলত আমি কি হ'লে চিজ মাৰি দিলোঁ, ইয়াত মানে কি আপোনালোকেতো গম পাইছিলে চিয়াৰ বেংকটো বহুত বেয়া কৰি দিছিলে। আৰু ইয়াৰ মানে যিটো বেৰিঙৰ যিটো খোজটো যে এইটো ভালকৈ সোমোৱা নাছিলে, এইটো সোমোৱাই ল'ম আমি। আগত মানে বেলেগে কওঁতে ভালকৈ সোমোৱাই নল'লে, আমি এইটো এতিয়া সোমোৱাই ল'ম, এইটো কমপ্লিট সোমাই থাকিব লাগিব গুৰি দি। আৰু এটা কথা মন কৰিব আপোনালোকে, আমি এতিয়া ফ্লাই হুইল কভাৰখন আমি এতিয়া চাফ কৰি আছোঁ, মানে গাছকেইডাল এৰুৱাই আছোঁ। আপোনালোকে এই বাটটোৰ কথা কৈছোঁ, এই বাটটো মানে কি বন্ধ হৈ থাকিব নিদিব আপোনালোকে, এই বাটটো ক্লিয়াৰ কৰি দিব। আৰু আপোনালোকে চেক কৰিব, যদি মোবাইল নেখেলে আপোনালোকৰ গাড়ীখনৰ মানে ইয়াৰ যিটো স্প্ৰিং আৰু বল গুটিকেইটা চেক কৰিব আপোনালোকে। তেল আহি গ'ল, তেলটো এইফালে আহি গ'ল, তলৰ ফালে আহি গ'ল, আৰু এইফালে আহি গ'ল, পজিশ্যন এতিয়া এইফালে আহি গ'ল, এইটো দেখিছে, এইফালে সেইফালে ঘূৰাই আছে, সেইটোত এতিয়া এইফালে তেল এনেকৈ আহিব লাগিব। অহা নাছিলে, মই দেখালোঁ, এইটো হ'ব লাগিব, এইটো নহ'লে মানে আপোনালোকৰ তেলটো নেখেলিব ইঞ্জিনৰ ভিতৰত, ঠিক আছে। বন্ধুসকল আমাৰ ইঞ্জিনটো বনাই কমপ্লিট হৈ গ'ল, আমি এতিয়া ষ্টাৰ্ট দি থৈ দিছোঁ। আপোনালোকে ভালদৰে শুনি ল'ব, চাউণ্ডটো ইমান ধুনীয়া ষ্টাৰ্ট লৈছে, মানে চাউণ্ডটো বহুত ধুনীয়া ওলাই আছে। আমি মানে কি অলপ মুকলিলৈ উলিয়াই নিলোঁ, য'ত বনাইছোঁ তাৰ পৰা আমাৰ বাহিৰলৈ উলিয়াই ষ্টাৰ্ট মেলি দি দেখাইছোঁ। আপোনালোকে ভালদৰে মন কৰি ল'ব ষ্টাৰ্টটো কেনেকুৱা ধুনীয়াকৈ লৈছে। আৰু ভিডিঅ'টো আপোনালোকে শেষলৈ চাব, আপোনালোক সকলোলৈ বহুত বহুত ধন্যবাদ।